মর্নিং এভরিওয়ান আজি মনটো বহুত বেয়া লাগিছে কারণ ককা হঠাৎ এই ধৰ যাম যে তেজপুৰ যাব লাগিব আজি ককাইতে ইমান মৰম কৰিলে আজি যে এৰি যাব বেয়া লাগিছে ও উপায় নাই যাবই লাগিব স্কুল আছে এতিয়া পুখুৰীত পাৰত যাম এটা কি কৰি যে চাওক আহি আহি দেখিলো কাক গৈ অকমানি গৰু কিমান মৰম লগা গৰুটো এৰি যাব মন নাই সেইকাৰণে অকমান খেলিছো মিছ কৰিম দে এতিয়া অকমান ককাৰ ওচৰত আহিলো আমাৰ মা তেজপুৰত আছে কিবা এটা লৈ যাওঁ ককা খেতি কৰি থৈছে যে আমাৰ কাৰণে খেতি কৰিছে ইমান পিছত ভয়ে ভয়ে আহিছো ভাই পৰি গলে কি হ'ব এই আছো অমিতা কি ধুনীয়া মই চুব পাৰিছো সকলোকে খেতি ককাই কৰিছে আমি খাব কাৰণে ককা বহুত ভাল কামে কৰি থাকে ভাগ নালাগে নে এই আছো জলফাই মই নাখাওঁ দেই টেঙা নোৱাৰো খাব দে এতিয়া বৰঞ্চো মাৰ কাৰণে নেমু টেঙা ছিঙি আনো অকণমান খাওঁ নেমু এটা ছিঙি ল'লো দে কাইলৈ পিন্ধিব ভয়ে লাগিছে তেজপুৰ নিবলৈ ককাই বেলেগকৈ বেগ দিছে সেইটো নিদিলে হ'ব আইতাকে দিওঁগৈ বাইদেউতা বহুত মৰম কৰে সঁচা আইতাকে দি দিলোঁ আজি ঘৰ ঘৰত এৰি যাব মনে নাই আৰু যদি দুদিন থাকিব পাৰিলে হয় বহুত ভাল লাগিল হয় উপায় নাই ভৰিত বোকা লাগিছিলে আইতাই মুচি দিছে এতিয়া আইতাই চাহ দিছে চাহ খাবলৈ বহিছিলো চৰাই আহিলে আহা দেখিলো বিস্কুট খাব দিছো চৰাই খাব লাগে ন চোৱা চৰাইটো খাইছে এতিয়া ককা খৰ পৰা যোৱা সময় হ'ল আইতাহঁতক সেৱা কৰিছো বহুত বেয়া লাগিছে মনটো বাইদেউ এটা কান্দিছে মই বহুত বেয়া লাগিছে আইতা নাকান্দিবা দেই মই আকৌ আহিম নহয় এতিয়া আমি কৃষ্ণকৰ প্ৰে কৰিছো ভগৱান আমি ভালে ভালে লৈ যাবা জিমি ককা আৰু আইতা চব মিছ কৰিবা ভালকে থাকিবা দেই মই আকৌ আহিম বাই বাই টেক কেয়াৰ আমি এতিয়া বাছত উঠিলো বাই বাই ককা খৰ ৱেলকাম তেজপুৰ দেউতাক আমাক নিব আহিছে এতিয়া আমাক লগ পাম দুদিন পিছত মাক লগ পাইছো কিমান ভাল লাগিছে মনটো মাক এৰি থাকিব নোৱাৰো আই লাভ ইউ মা তুমি ভালে থাকিবা দেই বাই বাই চি ইউ সুন